গ'ল স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ত, য'ত আপোনালোকক যিটো গ্ৰামীণ ডাক সেৱাৰ যিটো নতুনকৈ অনলাইন যোগে আবেদন কৰা যিটো ন'টিফিকেশ্যন আহি গৈছে ইতিমধ্যে ইণ্ডিয়ান পোষ্ট অফিচৰ, যিটো আপোনালোকক কৈ দিছোঁ যিখিনি নেকি আগতে এপ্লাই কৰিছিল তেওঁলোকৰ কেনেকুৱা ধৰণৰ প্ৰচেছ হ'ব তাৰ বিষয়ে আজি ভিডিঅ'টো আলোচনা কৰিম। আৰু লগতে কৈ দিছোঁ যিখিনি নেকি নতুনকৈ আবেদন কৰিব বিচাৰে তেওঁলোকৰ যিটো ভিডিঅ', সেই ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ মই দেখুৱাই দিছোঁ, তেতিয়া ডিছক্ৰিপশ্যন বক্সত আছে লিংক, আপোনালোকে চাব পাৰিব। লগতে আপোনালোকে যদি আই বাটনত ক্লিক কৰে তেতিয়াও আপোনালোকে সেই লিংকটো পাই যাব, ভিডিঅ'টো চালে আপোনালোকে ভালদৰে গম পাই যাব প্ৰচেছটো কি হয়। তো ন'টিফিকেশ্যনটো যদি এতিয়ালৈকে চোৱা নাই ডেছক্ৰিপশ্যনত লিংক আছে, আপোনালোকে চাব পাৰিব। তো আহক কি কৰিব লাগে আজি আগতে এপ্লাই কৰাসকলৰ বিষয়ে আলোচনা কৰিম, আহক ভিডিঅ'টো আৰম্ভ কৰিম। ছাৰ, এইটো হৈছে অফিচিয়েল ৱেবছাইট যিটো GDS অনলাইন এংগেজমেণ্ট বুলি কোৱা হয়। ইয়াত আপোনালোকে চাব পাৰিব হোম পেজত গৈ। তো ইয়াত আপোনালোকৰ যিটো আগতে নাছিল কিন্তু আজি 27 জানুৱাৰীৰ পৰা আহিছে, ইয়াত পৰ্টেলটো খোলা গৈছে অনলি আসাম চাৰ্কুলাৰ বুলি কোৱা হৈছে। অৰ্থাৎ 27 জানুৱাৰীৰ পৰা অনলাইন যোগে আবেদন কৰিব পাৰিব যিখিনি নেকি আসাম চাৰ্কুলাৰ ল'ৰা ছোৱালী আছে। ইয়াত 9 জানুৱাৰীলৈকে থাকিব, ছৰী 9 ফেব্ৰুৱাৰীলৈকে থাকিব আপোনালোকৰ অনলাইন যোগে আবেদন কৰাৰ যিটো ডেট। লগতে কৈ দিয়া হৈছে 2 নম্বৰ যিটো পইণ্ট আছে, ইয়াত কোৱা হৈছে ফৰ দ্য কেণ্ডিডেট হু এপ্লাইড আৰ্লিয়াৰ এণ্ড ৱান্ট টু চেঞ্জ ইয়াৰ অপশ্যনছ ইন ভিউ অফ দ্য কৰ্ডিনেশ্যনছ দে নিড টু ক্লিক অন দ্য এপ্লাই অন। তো যিখিনি নেকি আগতে এপ্লাই কৰা ল'ৰা ছোৱালী আছে তেওঁলোকক কোৱা হৈছে, যদিহে আপোনালোকে আগতে এপ্লাই কৰিছিল তেতিয়াহ'লে কোৱা হৈছে যদি আপোনালোকে অপশ্যনবিলাক চেঞ্জ কৰিব বিচাৰে, যেনে ধৰক অপশ্যন বুলি কোৱাৰ লগে লগে কেনেকুৱা ধৰণৰ অপশ্যন, ফৰ এক্সাম্পল আপুনি যিটো কোন কি কি ডিষ্ট্ৰিক্টৰ কোনখন ডিষ্ট্ৰিক্টৰ কোনটো চাৰ্কুলত আপোনালোকে পষ্টিং বিচাৰে, বা এক্সামটো নাই বাৰু, কোনটো ডিষ্ট্ৰিক্টৰ কোনটো পষ্টত কোনটো চাৰ্কুলত আপোনালোকে পষ্টিং প্ৰিফাৰেঞ্চ বিচাৰে, সেইবিলাক যিবিলাক নেকি অপশ্যন আছিল সেই অপশ্যনবিলাকৰ কথা কৈছে। যদি আপোনালোকে সেই অপশ্যনবিলাক চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে যাব লাগিব যিটো অনলাইন এপ্লাই বুলি যিটো লিংক আছে, এই যিটো লিংক আছে তাতে ক্লিক কৰিব লাগিব। তাৰপিছত আপোনালোকে সেই অপশ্যনবিলাক তাতে দুটা অপশ্যন থাকিব, যেতিয়া আপোনালোকে লগ ইন কৰিব ৰেজিষ্টাৰ্ড নাম্বাৰ আৰু ৰেজিষ্ট্ৰেশ্যন আইডিৰ সহায়ত তাতে অপশ্যন আহি যাব আপোনালোকৰ, আপোনালোকে চেঞ্জ কৰিব বিচাৰে নে নিবিচাৰে। যদিহে আপোনালোকে চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে তাত চেঞ্জ কৰিব পাৰিব আপোনালোকৰ সকলোবিলাক অপশ্যনবিলাক। লগতে কোৱা হৈছে যদিহে আপোনালোকে আৰু সেই অপশ্যনবিলাক চেঞ্জ কৰাৰ সময়ত কি হ'ব যে আপোনালোকে কোনো ধৰণৰ ৰিছাবমিট কৰিব নালাগে কোনবিলাক ডিটেইলছ, ফৰ এক্সাম্পল আপোনালোকৰ মেট্ৰিকৰ ক্লাছ টেনৰ মাৰ্কছবিলাক, লগতে পাৰ্চনেল ডিটেইলছবিলাক, লগতে আপোনালোকৰ যিখিনি নেকি আপলোড কৰিছিল ডকুমেণ্টছবিলাক, ফৰ এক্সাম্পল ফটো, ছিগনেচাৰ, বা কাষ্ট চাৰ্টিফিকেট, বা আপোনালোকৰ যিটো নেকি টেনথৰ মাৰ্কশ্বিট, এই সকলোবিলাক যিখিনি নেকি ডকুমেণ্টছ আপোনালোকে আপলোড কৰিছিল আগতে আবেদন কৰাৰ সময়ত, সেই ডকুমেণ্টছখিনি পুনৰাই আপলোড কৰাৰ প্ৰয়োজন নাই। লগতে আপোনালোকে যিখিনি নেকি মেট্ৰিকৰ মাৰ্কছ সেইখিনি পুনৰাই ফিল আপ কৰাৰ প্ৰয়োজন নাই, লগতে পাৰ্চনেল ডিটেইলছখিনিও ফিল আপ কৰাৰ ডিটেইলছ দৰকাৰ নাই, যিহেতু এইখিনি বস্তু চেম থাকে। গতিকে আপোনালোকে কোনো ধৰণৰ একো কৰিব নালাগে, যাৰ চিম্পলি আপোনালোকে জাষ্ট যদিহে আপোনালোকে অপশ্যনবিলাক চেঞ্জ কৰিব বিচাৰে, আপোনালোকে কোনটো চাৰ্কুলাৰ পষ্টিং বিচাৰে সেইবিলাক যদি চেঞ্জ কৰিব বিচাৰে তেতিয়াহে চেঞ্জ কৰিব পাৰিব, আদাৰৱাইজ চেঞ্জ নকৰিলেও নাই। যদিহে আপোনালোকে আগৰ অপশ্যন মতে থাকিব বিচাৰে এইখিনি চিম্পলি কৰিলে হ'ল। আৰু লগতে কোৱা হৈছে যিখিনি নেকি পে'মেণ্টৰ ডিটেইলছ বুলি কোৱা হয়, আপোনালোকে গম পাই ল'ৰা ছোৱালী যিখিনি নেকি ছোৱালীৰ ক্ষেত্ৰত পে'মেণ্টটো নাই, বাকী ল'ৰা যিখিনি নেকি OBC ST জেনেৰেল আছে, জেনেৰেল আৰু OBC যিখিনি নেকি ল'ৰা আছে তেওঁলোকৰ পে'মেণ্ট হ'ব 100 ৰুপিজকৈ। তো বাকী ছোৱালীৰ ক্ষেত্ৰত প্ৰব্লেম নাই। যিখিনি পে'মেণ্টৰ কথা যদি পাতোঁ আমি, ইয়াত কোৱা হৈছে যিখিনি নেকি পে'মেণ্ট অপশ্যন আগতে এপ্লাই কৰা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত পে'মেণ্টৰ কোনো ধৰণৰ অপশ্যনটো নাথাকিব, তাতে চিম্পলি আপোনালোকে লগ ইন কৰি অপশ্যনবিলাক যদি চেঞ্জ কৰিব বিচাৰে কৰিব পাৰে, এইখিনি কোৱা হৈছে যিটো ভিডিঅ'টোত। অৰ্থাৎ তাতে ওপৰত ষ্টেপকেইটাত কোৱা হৈছে আপোনালোকে ভালদৰে পঢ়িব। লগতে চিম্পলি আপোনালোকে লগ ইন এপ্লাই অনলাইন অপশ্যনত ক্লিক কৰিলে আপোনালোকে পাই যাব সকলোবিলাক ডিটেইলছ, এইটো একদম চিম্পল হয়। আৰু যিখিনি নেকি নতুনকৈ আবেদন কৰিব বিচাৰে তেওঁলোকৰ বাবে আপোনালোকে চাব পাৰিব, আপোনালোকে যিটো ভিডিঅ' সেইটো মই নেক্সট ভিডিঅ'ত দেখুৱাই দিছোঁ। আৰু চিম্পলি আপোনালোকে গ'লে হ'ল, নেক্সট ভিডিঅ'ত মই দেখুৱাই দিছোঁ, চিম্পলি আপোনালোকে গ'লে হ'ল কেনেকৈ কি কৰিব লাগে সকলোবিলাক ষ্টেপ বাই ষ্টেপ মই দেখুৱাই দিছোঁ সকলোবিলাক। আৰু একদম প্ৰব্লেম নাই, ভিডিঅ'টো লাইক কৰিব, এই ভিডিঅ'টো লাইক আমি ৰাখিছোঁ 30টা আৰু সকলোৱে যাতে পূৰণ কৰি দিয়ে। লগতে কৈ দিছোঁ নেক্সট যিটো চেনেল আছে সেইটো চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, এইটো চেনেলো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।